করোনা ভাইরাসক লৈ অসম নাগরিক সমাজৰ গুৰুত্বপূৰ্ণ পদক্ষেপ। গুৱাহাটী প্ৰেছ ক্লাবত সংবাদ পেল নাগৰিক সমাজৰ। নাগৰিক সমাজে প্ৰকাশ কৰে 4 মাহ পূৰ্বৰ চিটিজেন কমিটি কোভিড-19 প্ৰতিবেদন। 13,000 শব্দৰে প্ৰকাশ কৰে প্ৰতিবেদনখন। প্ৰতিবেদনখনত স্বাস্থ্য বিভাগৰ সফলা স্বৰূপ দাঙি ধৰা হয়। ৰাজ্যৰ অৰ্থনীতিৰ বিধ্বস্ত ৰূপ পৰ্যন্ত দাঙি ধৰা হয় প্ৰতিবেদনখনত। নাগৰিক সমাজৰ সভাপতি অজিত ভূঞাই স্বাস্থ্য বিভাগক ক্ৰোধৰ সমালোচনা কৰে। নাগৰিক সমাজৰ হৈ অধ্যাপক অখিল ৰঞ্জন দত্তৰো কঠোৰ সমালোচনা। নিবনুৱা সমস্যা আৰু অসমৰ অৰ্থনৈতিক মন্দাৱস্থাক লৈও পৰেশ মালাকৰৰ সমালোচনা। এই ভাগি পৰিছে, এই অতিমাৰীয়ে সেইটো সুন্দৰকৈ দাঙি ধৰিছে। প্ৰতিবেদনখনত অসমত কৰোণা নিয়ন্ত্ৰণৰ বাবে এখন বিশেষজ্ঞ কমিটিৰ পোষকতা কৰা হৈছে আৰু জনস্বাস্থ্য ব্যৱস্থাটোৰ বিকেন্দ্ৰীকৰণ কৰি প্ৰতিখন জিলাতে 10টাকৈ ভেণ্টিলেটৰ থকা 100 বিচনাযুক্ত 1খন বিশেষ কৰোণা চিকিৎসালয় নিৰ্মাণৰ পৰামৰ্শ আগবঢ়োৱা হৈছে। ইয়াৰ লগত অন্য 23টা পৰামৰ্শ আগবঢ়োৱা হৈছে। প্ৰতিবেদনখনৰ অৰ্থনৈতিক দিশটোত আলোকপাত কৰি বিভিন্ন তথ্যপাতিৰ সহায়ত দেখুওৱা হৈছে যে চৰকাৰৰ ভুল অৰ্থনৈতিক নীতিৰ ফলত ইতিমধ্যে আমাৰ দেশৰ অৰ্থনীতি হুলুক ধলুক হৈ পৰিছিল। কৰোণাই যেনিবা ইয়াক সম্পূৰ্ণৰূপে বিধ্বস্ত কৰি পেলাইছে, কিয়নো কৰোণাৰ প্ৰাদুৰ্ভাৱৰ পূৰ্বে বিশ্ব অৰ্থনীতিৰ লগতে ভাৰতীয় অৰ্থনীতিৰ বিকাশৰ গতিও মন্থৰ হৈ পৰিছিল। মুঠ ঘৰুৱা উৎপাদন বৃদ্ধিৰ নিম্ন হাৰ, 45 বছৰৰ ভিতৰত আটাইতকৈ বেছি নিবনুৱাৰ হাৰ, জনসাধাৰণৰ ক্ৰয় ক্ষমতা হ্ৰাস, ৰপ্তানিৰ ক্ষেত্ৰত স্থবিৰতা, বেংকৰ অকামিলা হৈ পৰি থকা সম্পদৰ বৃদ্ধি, চৰকাৰী কৰ সংগ্ৰহ হ্ৰাস, মূল্যবৃদ্ধি, গ্ৰাহক খাদ্যদ্ৰব্য সূচাংক পূৰ্বৰ বিত্তীয় বৰ্ষৰ 0.30%ৰ পৰা বৃদ্ধি হৈ চলিত বিত্তীয় বৰ্ষত 8.8% হোৱা আদি কথাবোৰে কৰোণাপূৰ্ণ কালতো ভাৰতৰ অৰ্থনৈতিক অৱস্থাতে চৰম বিপৰ্যয়ৰ মাজেৰে গতি কৰিছিল। কেৰালাত যিটো কমিটি কৰিছিলে আৰু যিটো কমিটিয়ে কেৰালাৰ যিটো ৰিপৰ্ট দিছিলে আৰু গভৰ্ণমেণ্টৰ হোম মিনিষ্ট্ৰীয়ে যিবোৰ ডাইৰেকশ্যন দিছে, আপোনালোকে যদি হোম মিনিষ্ট্ৰীৰ ডাইৰেকশ্যনবিলাক চায় আৰু কেৰালাত যিটো ৰিপৰ্ট উলিয়াইছিলে, এই এনেকুৱা চিটিজেনছ কমিটি লগ লাগি পেলাই তেওঁলোকে যিটো ৰিপৰ্ট দিছিলে, হোম মিনিষ্ট্ৰী ডাইৰেক্টিভছৰ 80% বা 70% সেই ৰিপৰ্টৰ লগত আপোনালোকে মিলাই চাব পাৰে। সেই ৰিপৰ্টটোৰ তেওঁলোকে অনুকৰণ কৰিহে তেওঁলোকে, কিন্তু সেইটো তাত এই ধৰণে এজন ওৱান মেন না, আমাৰ ইয়াত গোটেইটো এজন মানুহৰ ওপৰত চলি আছে। তেওঁলোকে এনেকুৱা কমিটিটো দূৰৰে কথা, কাৰণ হেলথৰ মানুহখিনিকে কনফিডেঞ্চত লোৱা নাই। ডাক্তৰবিলাকৰ কোনো ষ্টে নাছিলে, ইয়াত এটা পেচেণ্ট ওলাইছে তাৰপৰা ইয়াৰ পৰা ভাড়া কৰি লৈ গৈছে, এইবিলাক কথা আমি বহুত সমালোচনা কৰিছোঁ। অন্তত মই মাননীয় স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াই বোধহয় 2019 চনৰ ফেব্ৰুৱাৰী মাহত, মোৰ তাৰিখটো ভুল হ'ব পাৰে, বিধানসভাত এটা আলোচনা হৈছিল, সুধিছিল যে অসমত ICU কিমান আছে পাব্লিক হস্পিটেলত, তেখেতে এটা তথ্য দিছিল, একজেক্ট সংখ্যাটো মোৰ মনত নাই। যেতিয়া কৰোণা মহামাৰী আৰম্ভ হ'ল তেতিয়া যিবিলাক তথ্য দিলে সেই দুই তথ্যৰ মাজত সাংঘাতিক ধৰণৰ প্ৰভেদ আছে। গুৱাহাটী মেডিকেল কলেজত কিমান আছিল তেখেতে এটা বাতৰি কাকতত এইটো আছে। অৰ্থাৎ আমাৰ হেলথ খণ্ডটোক লৈ, স্বাস্থ্য খণ্ডটোক লৈ যিমান ভাগ ঢোল বজোৱা হৈছিল আচলতে আমাৰ ইমান প্ৰাপ্তি হোৱা নাই, এই কথাটো আমি মনত ৰাখিব লাগিব। PCI বুলি এটা আপোনাৰ হেৰি আছে।